এপিএসসি কেলেংকারি তদন্তৰ নামত চৰকাৰৰ চূড়ান্ত গাফিলতি পোহৰলৈ আহিছে। নিলম্বিত ৰাজপত্ৰিত বিষয়ালৈ প্ৰেৰণ কৰা কাৰণ দৰ্শোৱা জাননীত কৰা ভয়ংকৰ ভুলৰ বাবে ৰাজপত্ৰিত বিষয়াসকল আইনী কুৰুঙাৰে সাৰি যোৱাৰ আশংকা। বিশেষকৈ এচিএছ ৱাহিদা বেগমলৈ প্ৰেৰণ কৰা কাৰণ দৰ্শোৱা জাননীত এই ভুল কৰিছে চৰকাৰে। অভিযুক্ত ৱাহিদা বেগম 2014 চনৰ এপিএসসি পৰীক্ষাত উত্তীৰ্ণ হৈছিল, কিন্তু কাৰণ দৰ্শোৱা জাননীত 2013 চন বুলি উল্লেখ কৰা হৈছে। ৱাহিদাই কি অনিয়মেৰে চাকৰি লৈছিল সেই তথ্যও নাই চৰকাৰৰ হাতত। কাৰণ দৰ্শোৱা জাননীত উল্লেখ থকা মতে ৱাকিদে অতিৰিক্তভাৱে নম্বৰ বৃদ্ধি কৰি লৈছিল, কিন্তু আৰক্ষীয়ে লাভ কৰা ফৰেনচিক প্ৰতিবেদনৰ তথ্য মতে ঘৰত লিখি ভুৱা উত্তৰবহী এপিএসসিত জমা দিছিল ৱাহিদা বেগমে। এনে বিসংগতিৰ বাবে এতিয়া ৱাহিদা বেগমে চাকৰি ঘূৰাই পোৱাৰ প্ৰায় পথ প্ৰশস্ত হৈ পৰিছে। আৰু এপিএসসি কেলেংকাৰী তদন্তৰ নামত চৰকাৰৰ এতিয়া চূড়ান্ত গাফিলতি। আমি ইতিমধ্যে আপোনালোকক উল্লেখ কৰিছোঁ, যিসকলৰ নাম পোহৰলৈ আহিছে তেওঁলোকৰ বিৰুদ্ধে যিসমূহ কাৰণ দৰ্শোৱাৰ জাননী বা যিসমূহ ৰাজপত্ৰিত বিষয়ালৈ প্ৰেৰণ কৰাৰ কাৰণ দৰ্শোৱাৰ জাননী, তাত কিছু বিসংগতি ধৰা পৰিছে বা ভয়ংকৰ ভুল ইতিমধ্যে স্পষ্ট হৈছে। আৰু এই সুৰুঙাৰে যে আইনী সুৰুঙাৰে যে ৰাজপত্ৰিত বিষয়াসকল সাৰি নাযাব সেই কথা কিন্তু এক প্ৰকাৰ নুই কৰিব নোৱাৰি। গতিকে অধিক তথ্যৰ এই মুহূৰ্তত আমি লাইভত যাব বিচাৰিছোঁ। নিউজ ডেস্কত আছে আমাৰ সাংবাদিক প্ৰস্তুতি গগৈ। প্ৰস্তুতি, ইতিমধ্যে উল্লেখ কৰিছোঁ ৰাজপত্ৰিত বিষয়াসকললৈ চৰকাৰে যিসমূহ কাৰণ দৰ্শোৱাৰ জাননী প্ৰেৰণ কৰিছে তাত কিছু বিসংগতি আছে, গতিকে এই সুৰুঙাৰে তেওঁলোক যে সাৰি নাযাব তাৰ কিন্তু কোনো ধৰণৰ নিশ্চয়তা নাই। হয় হিমাক্ষী, চাওক আমাৰ হাতত এখন বিস্ফোৰক তথ্য আহি পৰিছে আৰু এই চাৰ্টিফাইড কপিত আচলতে স্পষ্ট হৈছে যে বিভাগীয় তদন্ত চলোৱাৰ নামত বা সমগ্ৰ এই এপিএসসি কেলেংকাৰী তদন্তৰ নামত আচলতে ৰাজ্য চৰকাৰে কি কৰি আছে সেই কথাখিনি আচলতে এই ভয়ংকৰ তথ্যটোৰ পৰাই পোহৰলৈ আহিছে। চাওক, যিখন ৱাহিদা বেগম, ইতিমধ্যে ৱাহিদা বেগমক গ্ৰেপ্তাৰ কৰিছে আৰু তেওঁ ইতিমধ্যে ন্যায়িক জিম্মালৈ গৈছে আৰু এই ৱাহিদা বেগমক অসম চৰকাৰৰ ফাইনেন্স ডিপাৰ্টমেণ্টে যিখন কাৰণ দৰ্শোৱাৰ জাননী দিছিল সেই কাৰণ দৰ্শোৱাৰ জাননীখনেই বিসংগতিপূৰ্ণ। গতিকে এতিয়া কথাটো হৈছে যে এই বিসংগতিপূৰ্ণ কাৰণ দৰ্শোৱা জাননীৰ দ্বাৰা এইসকল অভিযুক্ত ৰাজপত্ৰিত বিষয়াক ইচ্ছাকৃতভাৱে চৰকাৰে আচলতে তেওঁলোকক সুৰক্ষা দিয়াৰ চেষ্টা কৰিছে নেকি বা তেওঁলোকক চাকৰি ঘূৰাই পোৱাৰ বাবে এটা বাট মুকলি কৰি ৰাখিছে নেকি, এনেধৰণৰ কথা চৰ্চালৈ আহিছে। আৰু এই যি চাৰ্টিফাইড কপি আমি ইতিমধ্যে লাভ কৰিছোঁ সেই চাৰ্টিফাইড কপিত কেইটা ভুল আছে, কি কি ভুল আছে মই কৈ দিব বিচাৰিছোঁ। চাওক, প্ৰথম ভুলটোৱে হৈছে যে এই যি কাৰণ দৰ্শোৱা জাননী সেই কাৰণ দৰ্শোৱা জাননীত কোৱা হৈছে এপিএসসি 2013 বৰ্ষত ৱাহিদা বেগমে চাকৰি লাভ কৰিছিল বা তেওঁ পৰীক্ষা দিছিল, কিন্তু প্ৰকৃততে সেয়া সত্য নহয়। ৱাহিদা বেগমে পৰীক্ষা দিছিল 2014ত, গতিকে সেই প্ৰথম তথ্যটোৱেই তেওঁলোকৰ ভুল। আৰু সেই 2013 চনৰ প্ৰতিবেদন অনুসৰি যি ন্যায়িক আয়োগৰ প্ৰতিবেদন আছিল সেই প্ৰতিবেদন অনুসৰি তেওঁ কেনেধৰণে কাৰণ দৰ্শোৱাৰ জাননী দিব, কাৰণ 2013 বৰ্ষৰ যিখন প্ৰতিবেদন আছে অৱসৰপ্ৰাপ্ত ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মা আয়োগে যিখন প্ৰতিবেদন দিছিল সেই প্ৰতিবেদনত কিন্তু ৱাহিদা বেগমৰ নাম নাছিল। ৱাহিদা বেগমৰ নাম আছিল বা ৱাহিদা বেগমৰ যিখিনি বিসংগতি তথ্য সেয়া পোহৰলৈ আহিছিল 2014 বৰ্ষৰ যিখন ন্যায়িক আয়োগৰ প্ৰতিবেদন আছিল সেই প্ৰতিবেদনতহে পোহৰলৈ আহিছিল। গতিকে এক নম্বৰ, যেতিয়া তেওঁলোকে আচলতে চৰকাৰে যিখন বিভাগীয় তদন্তৰ নামত যিখন কাৰণ দৰ্শোৱাৰ জাননী দিলে সেই জাননীৰ প্ৰথম ভুল সেইটো। দ্বিতীয়তে চাওক, দ্বিতীয়তে ৱাহিদা বেগমে আচলতে কেনেধৰণৰ জালিয়াতি কৰিছিল সেই তথ্যও কিন্তু বিভাগৰ ওচৰত নাই। এখন অতিৰিক্ত সচিব আপোনাৰ জিতুল দলে দিয়া যিখন কাৰণ দৰ্শোৱাৰ জাননী যি বিত্ত বিভাগৰ পৰা দিয়া হৈছে সেই বিত্ত বিভাগে নাজানে আচলতে ৱাহিদা বেগমে কেনেধৰণে চাকৰি লৈছিল, জালিয়াতি কি আছিল। তেওঁলোকে ইয়াত কৈছে যে এনহেন্সমেণ্ট অফ মাৰ্কছ, কিন্তু আচল কথাটো হৈছে হিমাক্ষী যে ৱাহিদা বেগমে আচলতে নম্বৰ বৃদ্ধি হোৱা নাছিল। ৱাহিদা বেগমে যিকেইখন বহীত লিখিছিল ছটা বিষয়ৰ যি বহী আছিল সেই বহীয়ে তেওঁ ভুৱা আছিল আৰু সেই বহীত যি হাতৰ আখৰ সেই হাতৰ আখৰো কিন্তু ৱাহিদা বেগমৰ নাছিল। গতিকে চাওক, এতিয়া চৰকাৰে বিভাগীয় তদন্তৰ নামত কেনেধৰণে আচলতে এই গুৰুত্বহীনভাৱে তেওঁলোকে কাম কৰিছে বা তেওঁলোকৰ যি এই গাফিলতি সেই গাফিলতিয়ে স্পষ্টকৈ এটা কথা উদঙাই দিছে যে তেওঁলোকে এই অভিযুক্ত ৰাজপত্ৰিত বিষয়াসকলৰ বিৰুদ্ধে যি বিভাগীয় তদন্তৰ নামত তেওঁলোকে যেনেধৰণৰ বিভাগীয় তদন্তৰ প্ৰতিবেদন দিব সেই প্ৰতিবেদনসমূহ কেনেধৰণৰ হ'ব, কাৰণ তেওঁলোকে নাজানে যে কোনজন ৰাজপত্ৰিত বিষয়াৰ বিৰুদ্ধে কেনেধৰণৰ বিসংগতি আছে বা কেনেধৰণৰ জালিয়াতি আছে, কাৰণ প্ৰত্যেকজন ৰাজপত্ৰিত বিষয়াৰ বিসংগতিসমূহ বিভিন্ন ধৰণৰ। কাৰোবাৰ যদি নম্বৰ বৃদ্ধি কৰা হৈছে, কাৰোবাৰ বহী ডুপ্লিকেট, কিন্তু তেওঁলোকৰ ওচৰত সেই তথ্য
নাই আৰু এটো হ'ব বুলি ইতিমধ্যে বহুতে কৈছিল আইনৰ যি বিশেষজ্ঞ আছিল বিশেষজ্ঞই কৈছিল যে বিভাগীয় তদন্ত তেওঁলোকৰ ক্ষেত্ৰত যুক্তিসংগত নহয় কাৰণ তেওঁলোকে এই চাকৰিটো কৰাৰ পাছত বিভাগত আহি তেওঁলোকে গাফিলতি কৰা নাই তেওঁলোকে চাকৰিটো সোমাওতে গাফিলতি কৰিছে গতিকে বিভাগৰ ওচৰত তেওঁলোকৰ যি বিখংগতি তথ্য নথকাটো আচলতে সত্য প্ৰমাণ কৰিছে এই যি বিভাগীয় তদন্তৰ নামত যিসমূহ আচলতে তেওঁলোকক কাৰণ দৰ্শোৱাৰ জাননী দিয়া হৈছে সেই কাৰণ দৰ্শোৱাৰ জাননীতে এই কথাটো স্পষ্ট হৈ পৰিছে আৰু এইটো কথাটো চাওক যে ৱাহিদা বেগমৰ বিৰুদ্ধে যি জালিয়াতিৰ তথ্য আছিল সেয়া যে বহি ডুপ্লিকেট কৰিছিল বা ছখন উত্তৰ বহিয়ে তেওঁ ভুৱা আছিল সেই কথাটো আমি কোৱা নাই সেই কথাটো আমাৰ হাতত যি আহি পৰিছে ৱাহিদা বেগমৰ এছ আই টিয়ে যি ফৰৱাৰ্ডিং কপি দিছিলে সেই ফৰৱাৰ্ডিঙৰ চাৰ্টিফাইড কপি আমি লাভ কৰিছোঁ সেই চাৰ্টিফাইড কপিত স্পষ্টকৈ উল্লেখ আছে যে ৱাহিদা বেগমৰ ছখনকৈ ভুৱা বহি তেওঁলোকে লাভ কৰিছিল আৰু ইতিমধ্যে এফ এছ এল ৰিপৰ্টত এয়া স্পষ্ট হৈ গৈছিল যে ৱাহিদা বেগমৰ যি ছখন বহি আছিল সেই ছখন বহিতে ভুৱা গতিকে ইয়াৰ পৰা এটা স্পষ্ট যে বিভাগে এতিয়া নাজানে কোন বিষয়ৰ বিৰুদ্ধে কি অভিযোগ আছে কি নাই সেই কথাখিনি বিভাগৰ ওচৰত কোনো তথ্য নাই কিন্তু তেওঁলোকে এটা দায় সৰা আচলতে স্থিতি লৈছে তেওঁলোকে বিভাগে তদন্তৰ নামত প্ৰত্যেকগৰাকী এই অভিযুক্ত বিষয়ালৈকে কাৰণ দৰ্শোৱাৰ জাননী দিছে কিন্তু কাৰণ দৰ্শোৱাৰ জাননীসমূহৰ এই বিসংগতিপূৰ্ণ অৱস্থাই কিন্তু এটা সময়ত এইসকল গ্ৰেপ্তাৰ হোৱা বিষয়া বা এইসকল যি ছাছপেণ্ড হোৱা বিষয়াক কিন্তু ক'ৰবাত নহয় ক'ৰবাত এনেধৰণৰ আইনী সুৰুঙা দিব যাৰ বাবে তেওঁলোকে কিন্তু চাকৰি ঘূৰাই পোৱাৰো এতিয়া সম্ভাৱনা আছে বুলি আমি ইতিমধ্যে বিভিন্ন এই আইন বিশেষজ্ঞৰ লগত এই বিষয়ে কথা পাতিছোঁ কিন্তু সকলোৱে কৈছে যে এনেধৰণৰ বিসংগতিপূৰ্ণ যি কাৰণ দৰ্শোৱাৰ জাননী সেই কাৰণ দৰ্শোৱাৰ জাননীৰ বাবে কিন্তু এদিন এইসকল বিষয়াই আইনী সুৰুঙাৰে চাকৰি ঘূৰাই পোৱাটো প্ৰায় নিশ্চিত বুলি ইতিমধ্যে উল্লেখ কৰিছে গতিকে এইখিনিতে প্ৰশ্ন হয় চাওক চৰকাৰে আচলতে এনেধৰণৰ বিসংগতি অনিচ্ছাকৃত নহয় ইচ্ছাকৃতভাৱে কৰিছে নেকি যাতে মানুহৰ আগত এটা দেখুৱাওক যে এ পি এছ চি কেলেংকাৰী তদন্তৰ নামত তেওঁলোকে অগ্ৰগতি কৰিছে এই খন্তেকীয়া যিটো আচলতে তেওঁলোকে ঢাক ঢোল বজায় এটা মানুহৰ মাজত আচলতে এনে বাতাৱৰণ সৃষ্টি কৰাৰ চেষ্টা কৰিছে যে বিভাগীয় তদন্ত হৈছে তেওঁলোকৰ বিৰুদ্ধে এছ আই টিয়ে তদন্ত কৰিছে গ্ৰেপ্তাৰ হৈছে কিন্তু তলে তলে এইসকল বিষয়াই যাতে এনেধৰণৰ বিসংগতিৰ সুৰুঙাৰে তেওঁলোকৰ চাকৰিটো সুৰক্ষিত হয় বা তেওঁলোকৰ যি শাস্তি সেই শাস্তি লাঘৱ হয় চাকৰি ঘূৰাই পায় এনেধৰণৰ তেওঁলোকে চক্ৰান্ত কৰিছে নেকি এই ধৰণৰ সন্দেহবোৰ কিন্তু এতিয়া ক্ৰমাৎ স্পষ্ট হৈ আহিবলৈ ধৰিছে হিমাক্ষী নিশ্চিতভাৱে বিভাগীয় তদন্তৰ যি বিসংগতি তাৰ পৰা এটা কথা স্পষ্ট হৈছে যে ইয়াত সুৰক্ষা দিবৰ বাবেও একাংশ ৰাজপ্ৰসিত বিষয়াক সুৰক্ষা দিবৰ বাবেও এই গাফিলতিৰ আশ্ৰয় লোৱা হৈছে নেকি সেয়াও প্ৰশ্ন উত্থাপন হৈছে আৰু সমান্তৰালভাৱে আচলতে এই সুৰুঙাৰ একাংশ ৰাজপ্ৰসিত বিষয়া হাৰি যাব নেকি সেই প্ৰশ্ন কিন্তু নিশ্চিতভাৱে উত্থাপন হৈছে প্ৰস্তুতি গগৈ এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ।